নমস্কাৰ, টাইম এইটৰ দৰ্শকলে মই দীপাংকৰ লৈ আহিছোঁ এটা বিশেষ বাতৰি। মুম্বাইত প্ৰতিষ্ঠিত মডেল ইছিকা বৰা আৰু তেওঁ আক্ৰান্ত হৈছিল কোভিড-19ত। তেওঁৰ ঘৰ নগাঁৱত আৰু নগাঁৱলৈ অহাৰ সময়তে কোভিড-19ত আক্ৰান্ত হৈছিল আৰু চিকিৎসাধীন অৱস্থাত আছিল নগাঁৱৰ কোভিড হস্পিতালত। আৰু চিকিৎসাধীন অৱস্থাৰ পৰা তেওঁ সুস্থ হৈ যেতিয়া ঘৰলৈ উভতি গৈছিল আৰু তেওঁৰ বিৰুদ্ধে এটা অভিযোগ উত্থাপন হৈছিল যে কোভিড হস্পিতালৰ সামগ্ৰী চুৰি কৰি নিয়াৰ অভিযোগ উত্থাপন কৰিছিল আৰু এজাহাৰো ইতিমধ্যে দাখিল কৰিছে কোভিড হস্পিতাল কৰ্তৃপক্ষই। নগাঁও কোভিড হস্পিতাল কৰ্তৃপক্ষই তেওঁৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছিল আৰু তেওঁ ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে কোভিড হস্পিতালৰ পৰা সামগ্ৰী চুৰি তেওঁ নাই কৰা বুলি ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মুম্বাইত প্ৰতিষ্ঠিত মডেল ইছিকা বৰাই ভুলতেহে সামগ্ৰীখিনি তেওঁৰ লগত গৈছিল বুলি উল্লেখ কৰিছে আৰু আমি ইতিমধ্যে সেয়া দেখুৱাই আছোঁ। এখন আঁঠুৱা আৰু এটা পানী গৰম কৰা কেটলি তেওঁ লগত লৈ গৈছিলে, হস্পিতালৰ সামগ্ৰী তেওঁ লগত লৈ গৈছিল, ঘৰলৈ লৈ গৈছিল। তেওঁ ভুলতেহে ভোগেশ্বৰী ফুকননীয় অসামৰিক চিকিৎসালয়ৰ কোভিড হস্পিতালৰ পৰা তেওঁ ভুলতেহে সামগ্ৰীখিনি তেওঁৰ লগত গুচি যোৱা বুলি তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেওঁ আচলতে সামগ্ৰীখিনি চুৰি কৰা নাই বুলি এই মুহূৰ্তত সংবাদ মাধ্যমৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কিন্তু ইতিমধ্যে কোভিড হস্পিতালৰ কৰ্তৃপক্ষই ইছিকা বৰাৰ সামগ্ৰী চুৰি কৰাৰ বুলি এখন এজাহাৰ দাখিল কৰিছে। নগাঁৱৰ ইছিকা বৰাৰ ঘৰত আৰক্ষীয়ে অভিযান চলাই ইতিমধ্যে সামগ্ৰীখিনি উদ্ধাৰ কৰিছে। ভোগেশ্বৰী ফুকননী অসামৰিক হস্পিতালৰ চিকিৎসক মুকুট বৰাই দাখিল কৰিছিল এজাহাৰ। হস্পিতালৰ পৰা অহাৰ সময়তে ভুলতে সামগ্ৰীসমূহ আহিছিল বুলি ইতিমধ্যে মন্তব্য কৰিছে মডেলগৰাকীয়ে। সামগ্ৰীসমূহ ভুলতে অহাৰ খবৰ দিবলৈ যোগাযোগো কৰিছিল বুলি উল্লেখ কৰিছে। হস্পিতাল কৰ্তৃপক্ষৰ সৈতে তেওঁ যোগাযোগ কৰা বুলি উল্লেখ কৰিছে। মুকুট বৰাক ফোন কৰাৰ পিছতো ৰিচিভ কৰা নাছিল বুলি ইছিকা বৰাই মন্তব্য কৰিছে আৰু এয়া সম্পূৰ্ণ ভিত্তিহীন অভিযোগ বুলি মন্তব্য কৰিছে ইছিকা বৰাই। আৰু অসমবাসীৰ ওচৰত তথা চিকিৎসালয় কৰ্তৃপক্ষৰ ওচৰত এই ভুলৰ বাবে তেওঁ ক্ষমাও বিচাৰিছে অৱশেষত। আমি টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত ইছিকা বৰাৰ সেই প্ৰতিক্ৰিয়া দেখুৱাব বিচাৰিছোঁ। মুম্বাইত মই মডেলিং কৰি আছোঁ, ইয়াত আহিছোঁ, মোৰ নিজৰ ঘৰ এইটো আছে কাৰণে। আৰু মোৰ দেউতা নিজে ডি এছ পি আছিলে, হয়নে নহয় বাৰু? তেওঁলোকে মোক গোচৰ দিছে যে মই তাৰ পৰা চুৰ কৰি আনিছোঁ এটা আঁঠুৱা যিটো মই ইউজ কৰি আছিলোঁ, আকৌ হট ৱাটাৰ কেটেলটো যে সেইটো মই চুৰ কৰিছোঁ বুলি তেওঁলোকে এফ আই আৰ দিছে। বাৰু একো প্ৰব্লেম নাই, মই সেইটো ভুলতে লৈ আহিলোঁ কাৰণ কি মই তাত আছিলোঁ, দেৰি হৈ গৈছে বা আকৌ পিছত কাৰ্ফিউ চাৰ্ফিউ মই ইয়াত চিনি নাপাওঁ আকৌ। আৰু মোৰ মা দেউতা নাই যে মোক তেওঁলোকে আনিবলৈ যাব, হয়নে নহয়? মই নিজে আহিব লাগে, তেওঁলোকেতো মোক নিয়া সময়ত লৈ গৈছে, কিন্তু থ'বলৈতো তেওঁলোকে সেইটো চিনিটাইটো উঠোৱা নাই। বাৰু ঠিক আছে, মই ভুলতে লৈছোঁ, মই তেওঁলোকক ইনফৰ্ম কৰি আছোঁ, ফোন কৰি আছোঁ, মই যিজন ইনচাৰ্জ তেওঁৰ নাম্বাৰটো মোৰ আছিলে মুকুট বৰা, ফোন কৰি আছোঁ, তেওঁলোকে ফোন উঠোৱা নাই। ঠিক আছে, মই ভুলতে লৈ আহিলোঁ, কিন্তু মোৰ এটা কৰ্তব্য আছে, যিজন এতিয়া হেমন্ত ছাৰে বা পিজু ছাৰে যিটো অভিযান চলাইছে যে এই যিখিনি বেমাৰ হৈছে সেইটো ৰখাবৰ কাৰণে, হয়নে নহয়, যিমান সুস্থ হৈ মানুহগৰাকী যাওক সেইটো তেওঁলোকে যদি চেষ্টা চলাইছে। মই এজন ভাল নাগৰিক হিচাপে মই নিবিচাৰোঁ যে মই যিখিনি ইউজ কৰি আছিলোঁ আগতে মোৰ যদি পজিটিভ দেখাইছিলে, হয়নে নহয়, তো সেইটো যিটো মই ইউজ কৰিছোঁ সেইটো বস্তুটো মই লোকক কেনেকৈ ইউজ কৰিব দিব পাৰোঁ, হয়নে? যদি মই আনিছোঁ যিটো মই আহি পেলাই জুই জ্বলাই দিলোহেঁতেন বা পেলাই দিলোহেঁতেন, হয়নে নহয় বাৰু? সেইটোতো মই লোকক সেইটো বস্তুটো বেমাৰটোতো দিব নোৱাৰোঁ, যদি সেইটো যদি মোৰ ভুল হৈছে তেনেহ'লে তাৰ কাৰণে মই চৰি কৈছোঁ।